এয়া হল মোৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট এইটো টাইমত। সো এতিয়া টাইম হৈছে ইমান আৰু মই এতিয়া ব্ৰেকফাষ্ট কৰিব লৈছোঁ। হি গাইজ, আসসালামু আলাইকুম। নাছৰিন ব্লগছৰ আনিটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মোৰ ভালেই, অলপ মনটো বেয়া। কালি ব্লগত কৈছিলোঁ যে আমাৰ বা মাজৰ পৰা বা এজনী হেৰাই গৈছে। ছ' সেইটো কাৰণে আজি মই তাৰপৰা আহিলোঁগৈ ৰাতিপুৱা শুই গোটেই ৰাতি টোপনিয়ে নাই, মানে মোৰ শেষ কথাকে মনলৈ আহি আছে। ৰাতিপুৱা উঠিয়ে কামকেইটা পটাপট কৰি মই চিধা জেদক ক'লোঁ মোক থৈ আহাংগৈ, একো খোৱাই নাই। মই চাহ অকণমান, ৰঙা চাহ অকণমান খাইছোঁ আৰু গৈছোঁ। এতিয়া আহিহে মই আপাই ৰুটি বনাই দিলে, ৰুটি এটা খাব লৈছোঁ আৰু চাহ অকণমান লগত। আহি গা চা ধুই মেলি এতিয়া চাহ অকণমান বোলো খাই লওঁ, মোৰতো কিবা লাগি থাকে সেইটো কাৰণে। ছ' বহুত বেয়া লাগিছে মোৰ, মানে একচুৱেলি মোৰ যোনটো বেষ্ট ফ্ৰেণ্ড হয় তাৰ মানে বায়েক হয়, সেইটো কাৰণে। আৰু কি হ'ল কি কথা সেইবোৰ মই নকওঁ আৰু, এনেই মনটো বেয়া সেইটো কাৰণে ব্লগ ষ্টাৰ্ট দিয়াই নাই। তাৰপৰা আহি মেলি তাতো বহুত বেয়া লাগিল। তাৰপৰা আহি মেলি এতিয়া চাহ অকণমান খাওঁতে, যিহেতু মই ডেইলি ব্লগ কৰোঁ সেইটো কাৰণে মই ব্লগটো ষ্টাৰ্ট দিছোঁ। ছ' এতিয়া চাহ অকণমান খাইছোঁ, মহিলা দিদি আহিলে, তাৰপিছত কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাই দিম। মাতটো চাগে সৰুকৈ শুনিব, মাতটো ডাঙৰকৈ দিবলৈ মোৰ মানে ওলোৱাই নাই মাত মুখৰ পৰা তেনেকৈ সেইটো। আৰু এতিয়া কাপোৰখিনি মেচিনত মই দি আছোঁ, হাঁ দি এনেকৈ আহিছোঁ আৰু ওলাই চিকি আহি একদম ওচৰত ৰখি আছে সি, মোক বিচাৰি বিচাৰি আহি কোনফালে আহোঁ মানে পূৰা গম পায় আৰু। দেখিছেনে এয়া আহি ৰখি আছে সি তাই, ইয়াত ইমান কিউট। চিকি বেবি ঘাঁহ খাব, ঘাঁহ খাবলৈ যাব হয়নে? মই ঘাঁহ নি। আজি আপোনালোকক এটা টেষ্টি মই আণ্ডা কাৰী ৰেচিপি দিম, একো মানে বেলেগ বনাবলৈ মন নগ'লে, সেইটো কাৰণে ভাবিলোঁ আণ্ডা কাৰীয়ে বনাওঁ, কিমান দাইল ভাজি টাইপ খাই থাকিম আৰু। ছ' সেইটো কাৰণে বনাব লৈছোঁ। আৰু এতিয়া মই প্ৰথমতে বইল কৰি ল'লোঁ ডিমকেইটা, তাৰপিছত অকণমান কটাৰীখন দি এনেকৈ কচি ল'লোঁ, তাৰপিছত নিমখ হালধি সানি দিছোঁ আৰু এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম, কাৰণ এনেকৈ যদি নকৰোঁ বহুত ফুটে মানে, আৰু এনেকৈ কৰি ল'লে অলপ কম ফুটে। তাৰপিছত এইখিনি ফ্ৰাই কৰি লৈছোঁ, অলপ ঢাকনখন মাৰি মাৰি দিছোঁ বেছি ফুটে যে, সেইটো কাৰণে বেছি ফুটে ৰং ৰঙাকৈ ডাঠ হৈ যোৱাকৈ ফ্ৰাই নকৰোঁ স্কিনখন, অকণমান জাষ্ট ফ্ৰাই কৰিম আৰু, যোনটো হোৱাইট হোৱাইট কালাৰ সেইটো যোৱাকৈ ফ্ৰাই কৰি ল'ম। তাৰপিছত আমি সেইকেইটা খালেও টেষ্টি লাগে আৰু বেছি ডাঠ ডাঠো হৈ নাযায়, বাছ ইমানটোৱে ফ্ৰাই কৰিম মই। এতিয়া নমাই দিলোঁ আৰু এতিয়া সেইখিনি তেলতে মই যি যি দিবলগীয়া আছে সেইবোৰ দিম। ফাৰ্ষ্টে মই দিম দুটামান জিৰা গুটি, তাৰপিছত শুকান জলকীয়া, তাৰপিছত তেজপাত, সেইখিনি দিয়াৰ পিছত পিঁয়াজ দি দিম। আৰু যেতিয়া পিঁয়াজখিনি গ'ল্ডেন ব্ৰাউন হ'ব, তাৰপিছত মই দি দিম টমেটো পিউৰে, যোনটো বনাই লৈছোঁ নিজে আমি। আৰু এতিয়া দেখিছেনে এইখিনি অকণমান পানীটো শুকাইছে, যেতিয়া পানীটো পুৰা শুকাই যাব তেতিয়াহে আমি ইয়াত বেলেগ মা মচলা দিবলৈ দিলে ভাল হয়, সেইটো কাৰণে পানীটো বিলাহী ভালদৰে শুকুৱাই লৈছোঁ। আৰু ইয়াতে মই যিখিনি আমি মানে যিবোৰ তৰকাৰী বনালে দিওঁ, আদা নহৰু হালধি জলকীয়া গুড়ি অকণমান কিচেন কিং মচলা আৰু কাশ্মীৰী মিৰ্চ, সেইকেইটা বস্তু দি ধুনীয়াকৈ মজাই ল'ম। বেলেগ একো এক্সট্ৰা মচলা দিবলৈ দৰকাৰ নাই, অকণমান গৰম মচলা বাছ হৈ যাব আৰু।
আৰু এতিয়া মই যিখিনি আলু বইল কৰি লৈছিলোঁ সেইখিনি অকণমান মেছ কৰি পেলাই ইয়াত দি দিছোঁ। দি ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপিছত ইয়াত মই দি দিম পানী। পানী আপোনালোকে যিমানটো জোল ইচ্ছা কৰে সিমানটো দিব পাৰে, কিছুমানে গ্ৰেভিও কৰিব পাৰে। আমাৰ দাইল বেলেগকৈ বনোৱা নাই যিহেতু, সেইটো কাৰণে মই জোলেই কৰি দিলোঁ পূৰা। আকৌ বেলেগকৈ দাইল বনাবলৈ মন নগ'লে আৰু, সেইটো কাৰণে অকণমান জোলটো বেছিকৈ ৰাখিছোঁ। আৰু এইখিনি অলমষ্ট হ'লে তেনেকুৱাতে মই অকণমান চেনি দিছোঁ ইয়াতে, আৰু দি দিছোঁ ধনিয়া পাত। চেনি এনে অকণমান আধা চামুচমান, মানে তেতিয়া টেষ্টটো বেলেঞ্চ হৈ যায়। জ্বলাও যিহেতু অকণমান আছে, টেঙাও আছে, সেইটো কাৰণে। চ' এতিয়া ধনিয়া দিয়াৰ পিছত আৰু বেছি সিজাবলগীয়া নাই, গেছ অফ কৰিলোঁ। আমাৰ ৰেডি হৈ গ'ল আণ্ডা কাৰী। চ' মোৰ ভাত বনাই হৈ গ'ল। ভাত বনোৱা টাইমটো মই চিকিক ঘাঁহ খাবলৈ দিছিলোঁ আগফালে, আৰু আবাই চাই আছিলে তাত বহি লৈ। তাই ওপৰত মানে এটা ইটা দিছোঁ কাৰণ কুকুৰে লুকিয়াই দিব পাৰে যে। তাৰপৰা এতিয়া চিকিক লৈ আনিলোঁ। এতিয়া মই নামাজটো পঢ়ি ল'ম, তাইক মানে এতিয়া বান্ধি দিম আৰু, নহ'লে ঘূৰি ফুৰিব গোটেইখন। হ্যাঁ টিকিলি মোৰ বেবী, মোৰ বেবী। চ' টিউশ্যনৰ পৰা আহি পোৱাৰ পিছত এইফালে লাগি গৈছোঁ কামে কামে চব। তাৰমানে কালি আমাৰ এটা অৰ্ডাৰ আছে, আৰু যিহেতু আগদিনাখন কৰি থ'লে কামবোৰ সুবিধা হয়, নহ'লে ৰাতিপুৱা কৰিবলৈ দিগদাৰ হয়। আৰু ডিজাৰ্টৰ অৰ্ডাৰো আছে ন, ডিজাৰ্টটো সদায় মানে ফ্ৰিজিং কৰিলে খাবলৈ ভাল হয় যে, সেইটো কাৰণে। চ' এইবোৰ বজাৰবোৰ যেতিয়া আনিলে এতিয়া মই লাগি যাম আৰু প্ৰিপেৰেশ্যনত, মানে কাষ্টাৰ্ডটো বনাই থ'ম আজি। চ' এয়া কাষ্টাৰ্ডৰ কাৰণে বনাবলৈ লৈছোঁ আৰু, প্ৰচেচিং চলিছে এতিয়াৰ পৰা। আপোনালোকে চাই যাওক, অলপ অলপকৈ মই দেখাই যাম। খালি ৰেচিপি হিচাপে নাই দিয়া যিহেতু দোকানৰ বস্তু প্ৰথম কথা। ছেকেণ্ড কথা হ'ল যে ইমান মানে ভিডিঅ' কৰিবলৈ মানুহো নাই, আৰু বস্তু পাকঘৰত ভৰ্তি ষ্টেণ্ড হ'বলৈও মোৰ জেগা নাইকিয়া হৈছে মানে। মই দোকানৰ বস্তু হেল্প কৰিছোঁ আৰু যাতে মোক ঘৰত হেল্প কৰিছে। আবাই বনাই দিলে খিচিৰি, যাতে এতিয়া আণ্ডা অমলেট বনাই আছে জেদৰ ষ্টাইলত, কেৰাহী ঘূৰাই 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 ঘূৰাই, কেৰাহী বেলেগ ঘূৰাইছে আৰু জেদ। হা
এখানে মোর বস্তু বনি আছে ও এখন এ নাও এখন নাও এখন মুক লাগিব এরু গুছাই দিছ যে নু নাখন এখন গরম মানে মসু বনু আর ড্রাগন কাছে কি ডিউটা এখন ভিডিও কই দিবা ছোরা লনি তো উল্টা কই লাগ বেলেগ ঘোরা দে ভাল লাগিল আইডিয়া তো মা আজি লাগে না জানিছিল এটি বস্তু এরু দোকানত পেন ঘোরা ইয়াত গাই হয়ে এয়া দেখিছে না আমাৰ যেতিয়া ঘৰত অৰ্ডাৰ আহে চব কামত লাগি যায় আব্বা হওক তাই হওক বাবু হওক মই হওক চবেই কামত লাগি যায় এতিয়া কাষ্টাৰ্ড বনাই আছে কাষ্টাৰ্ড কামত বেছি চাবতকৈ কম কামত কিন্তু কোন লাগে সেইটো আপোনালোকে মোক কম কামত দেখিছে নহয় মই মেইন কামখিনি কৰি দিওঁ আৰু কাষ্টাৰ্ডটো মই নাজানো তাই ক'লে পাৰিম মই সেইটো কাৰণে মই দিলোঁ বনাবলৈ চবতকৈ কম কামত দোকানত অৰ্ডাৰ আহিলে মানে অকণমান আৰু সেইদিনাখন এশ ফ্ৰাইড ৰাইচ সেইদিনাখন কোনে বনাইছিলে তুমি বনাইছিলা কোনটো জনা বস্তু বনাইছিলে দোকানৰ এনে ক'বা নেকি হেৰি শুনিলে না পোলাও বনাওঁ পোলাও কেতিয়াবা আধা কেজি চাউল কেতিয়াবা বনাই দিছে চাগে এক কেজিও বনাই পাইছোঁ চিকেনো কাৰীও বনাওঁ সেইটো কেলৈ বনাওঁ বুলি কোৱা ঘৰৰ অৰ্ডাৰ আহিলে অঁ কেলৈ মই কওঁ নি বনাবলৈ মই কওঁ হেল্প কৰি দিম বুলি হেল্প কৰি দিম নহয় তাই নিজৰ টেষ্টটো দিবলৈ যায় আৰু এইটোৱে খাব মানুহে এইটো নাখায় এনেকৈ টাইপ মানে বা যি কি নহওক কাইলৈ এতিয়া অৰ্ডাৰ এটা আছে সেইকাৰণে চব কামত লাগি গৈছে কালি ৰাতিপুৱা বহুত জলদি উঠিব লাগিব তাতে ফ্ৰাইডেও হয়নে এতিয়া আমি কিবা এটা খাই লওঁ ভোক লাগিছে এইটো অমলেট ডিছ নাই এইটো ক্ৰীম দৈ ধনিয়া দি কিনি বনাইছোঁ মোৰ কাৰণে স্পেচিয়েলি আৰু এইটো আমাৰ নৰ্মেল ৱালা আৰু এয়া ভাতকেইটা খাই আহিলোঁ আহি এফালে মই কাপোৰ জাপি ল'লোঁ ইমানগাল কাপোৰ জাপিব আছে ন যেতিয়াই টাইম পাইছোঁ কাপোৰে জাপিছোঁ মানে আৰু এয়া গডৰেজত ভৰাই দিওঁ ফুৰিবলৈ যোৱা কাপোৰবোৰ মানে য'ত ত'ত মানে আছিলে ধোৱা হৈ গ'ল এতিয়া কাপোৰখিনি জাপি যিখিনি ভৰাবলগীয়া আছে গডৰেজত সেইখিনি ভৰাই লৈছোঁ লগতে নহ'লে আকৌ ৰাতিপুৱা এগাল কামে গোট খাই যিমান পাৰোঁ কামটো কমাবলৈ চেষ্টা কৰোঁ সোনকালে সোনকালে কাৰণ এতিয়া মোক কৰি দিয়া মানুহ নাই ন নিজে কৰিব লাগে এইবিলাক কাম আগতে আমাৰ কৰি দিয়া আৰু থাকোঁ আৰু ওপৰতে এতিয়াতো নহ'ব সেই গাইজ এটা ব্যস্ততাৰে ভৰা দিনৰ পিছত আমি এতিয়া আহিছোঁ মানে আৰাম কৰিবলৈ এতিয়া 11:30 হৈছে আৰু জাষ্ট আমি ভাত পানী খাই বৈ উঠি আহিছোঁ এতিয়া শুই যাম আৰু সেইটো কাৰণে ভাবিলোঁ ব্লগটো শেষ কৰি লওঁ আৰু কালিৰ ব্লগটো কাইলৈ ষ্টাৰ্ট কৰি ভাবিছিলোঁ আজিৰ পৰা এটাই ব্লগ কৰি দিম কিন্তু বহুত বেছি দীঘলীয়া হৈ যাব পাৰে সেইটো কাৰণে মই আজি ব্লগটো শেষ কৰি দিওঁ আৰু নতুন ব্লগটো কাইলৈ পৰা ষ্টাৰ্ট কৰি আপোনালোকে চাব চ' সেয়াই আজি ব্লগটো শেষ কৰি দিছোঁ যদি ব্লগটো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাছিনছ ব্লগছ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব চাই কেনেকুৱা পালে আৰু আমাৰ কালি যিহেতু অৰ্ডাৰ এটা আছে সেইটো কাৰণে আমি প্ৰিপেৰেশ্যনটো আজিৰ পৰাই কৰি থৈছোঁ বাকী এইখিনি প্ৰিপেৰেশ্যন নেক্সট ব্লগত আপোনালোকে চাব দেই চ' আজিলৈ বাই বাই টেক কেয়াৰ